কলগাছি আৰক্ষীৰ মোবাইল সিম কাৰ্ডৰ জৰিয়তে অবৈধভাৱে লেনদেন কৰা খাতি উৎখাত, তিনিজনক গ্ৰেপ্তাৰ। বৰপেটা জিলাৰ কলগাছি আৰক্ষী থানাৰ অন্তৰ্গত চৰিয়তপুৰ আৰু দেওপুৰাৰ পৰা সিম কাৰ্ডৰ জৰিয়তে অবৈধভাৱে ধনৰ লেনদেন কৰা এটি দল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। দীৰ্ঘদিনৰ পৰা এই দলটোৱে অবৈধভাৱে সিম কাৰ্ড উলিয়াই অবৈধ ধনৰ লেনদেন কৰি আহিছিল বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ। উল্লেখ্য যে কলগাছি আৰক্ষী থানা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দেৱানন্দ দাসৰ নেতৃত্বত চলা অভিযানত চৰিয়তপুৰ গাঁৱৰ ফাজলুল ৰহমান আৰু ৰুবুল আহমেদ নামৰ দুই ভাতৃৰ লগতে দেওপুৰা গাঁৱৰ ৰাজু খান নামৰ তিনিজন যুৱকক গ্ৰেপ্তাৰ কৰে। আৰক্ষীয়ে চৰিয়তপুৰ গাঁৱৰ ফাজলুল ৰহমান আৰু ৰুবুল আহমেদৰ ঘৰৰ পৰা 4000 চিম কাৰ্ড, 12টা মোবাইল ফোন, 6টা ATM কাৰ্ড আৰু বিভিন্ন ব্যক্তিৰ নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হয়। ইয়াৰ পূৰ্বেও এই সংক্ৰান্তত পাতলিকুচি গাঁৱৰ ছাদ্দাম হুছেইন নামৰ আন এজনক গ্ৰেপ্তাৰ কৰি ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ। নিউজ ডেস্ক ৰিপৰ্ট, দি পাব্লিক নিউজ। কি কৈছে কথা নাকাটিয়া কি কৈছে সাৰক কৈছে কি কৈছে।